স্বতঃস্ফূৰ্ততা বৰ সুন্দৰ হয় যদি বিবেকী হয় সেই স্বতঃস্ফূৰ্ততা যদি আত্মসচেতন হয় সেই স্বতঃস্ফূৰ্ততা যদি আত্মজ্ঞানৰ ওপৰত ভিত্তি কৰি স্বতঃস্ফূৰ্ত হৈ পৰা যায় স্বতঃস্ফূৰ্ততাৰ নামত যদি আমি হৰমনৰ গোলাম হৈ সামাজিক সাংস্কৃতিক বিভিন্ন প্ৰভাৱৰ গোলাম হৈ বিভিন্ন অজুহাতেৰে সেইবোৰকেই স্বাধীনতা বুলি মজা বুলি সুখ বুলি সফলতা বুলি স্বতঃস্ফূৰ্ততা বুলি মানি থাকো সেই প্ৰভাৱ বিয়পাই থাকো আনক নহয় নিজকহে বৰকৈ ঠগি থাকিম আমি বিবেকী স্বতঃস্ফূৰ্ততা সতৰ্ক স্বতঃস্ফূৰ্ততা বৰ সুন্দৰ সেই স্বতঃস্ফূৰ্ততাৰ ভিত্তিত আমি নিজক জানি নিজক বুজি মিথ্যাবোৰৰ পৰা সত্যৰ দিশে গতি কৰি মিথ্যা আৰু সত্যৰ মাজৰ পাৰ্থক্য জানি এক সুন্দৰ অৱস্থাত স্থিত হৈ থাকিব পাৰো সত্যস্থ হৈ থাকিব পাৰো স্বতঃস্ফূৰ্ততাৰ নামত যদি বিবেকহীন স্বেচ্ছাচাৰী হৈ পৰো আমি আকৌ এবাৰ ক'ব বিচাৰো আনক নহয় নিজকহে বৰকৈ দমিত কৰি ঠগি পতিত কৰি গৈ থাকিম আমি যিমান সোনকালে বুজি পাওঁ সিমানেই ঠিক স্বতঃস্ফূৰ্ত হোৱা হওক বিবেকী অৰ্থত আত্মসচেতনতাৰ ভিত্তিত স্বতঃস্ফূৰ্ততাৰ নামত বিবেকহীন পদক্ষেপবোৰ গ্ৰহণ কৰি মানসিকতাবোৰ গ্ৰহণ কৰি সেইবোৰ বিয়পাই জীয়াই যাবলৈ বন্ধ কৰোঁ আহক বুজি পাওঁ আহক জানো আহক